So as you can see here, there are so many people. There are hundreds and hundreds of people gathering for the mass protest here. And you can see they are really upset and they are really protesting against their cause, which is the cape. And you can see the tires and the situation getting worse. So let's see the visuals here. So we can see the fire brigade has arrived here and the road has been blocked. They are not allowing the car to get past. You can see the visual. The people are going to stop this. Visuals from the ground zero. You can see the situation is really getting worse here. There are people who are running towards and not letting the fire brigade pass. Seeing this protest, you can say that the people of Assam are not really happy for the cape, and all of them have come up to the road for the protest. মুঠতে এটাই কথা অসমত অসমীয়া গিৰিহে চলিব চলিব ইয়াত কোনো ধৰণত কোনো কাৰণতে বিদেশী বুজা লব নোৱাৰো কিবা কাৰণত যদি অসম চৰকাৰে বা ভাৰত চৰকাৰে যদি ভাবিছে ইয়াত আমাৰ ইয়াত এই বিলখনৰ যোগেদি বিদেশী বুজা ঢালিম বুলি আমি স্পষ্ট ভাষণ এটাও সোমাবলৈ নিদিওঁ সেই বস্তুটো বাৰে প্ৰতি আমি সুকীয়া দিছোঁ আমি এতিয়ালৈকে গণতান্ত্ৰিক আন্দোলনত গঢ়ি দি আছোঁ মোৰ স্পষ্ট কথা আমি কেব কোনো কাৰণতে নামানো আপুনি আপোনাৰ ৰিজন দিব পাৰিব কিয় মানে চাওক ৰিজন মানে কি আছে আমি আমি 2014 চনৰ ডিচেম্বৰলৈকে অহা মানুহবিলাক আমি কিয় ৰাখিম অলৰেডি আমি মানুহ ৰাখিছোঁৱেই ইমান দিনৰ পৰা আমি মানুহখিনি ৰাখিছোঁ আমি ইমোশ্যনেল বুলি চব বস্তু আমাক জাপি দিব নেকি অসমে যদি ইমোশ্যনেল বুলি আমাক বস্তুটো কৰে জাপি দি থাকিলে নহ'ব নহয় নৰ্থ ইষ্টত চবতে কেপ ছখন ডিষ্ট্ৰিক্ট আমি অসমে কিয় মানি ল'ম কথা নহয়নে অলৰেডি আমি মানুহ আছে ইমানখিনি তাতে 71ৰ পিছত গোটেইখিনি মানুহ যদি আমাৰ জাপি দিয়ে আমাৰ অস্তিত্ববিলাক কেনেকৈ থাকিব ক'ত থাকিব আমাৰ অস্তিত্ব আমাৰ অসমীয়া মানুহ ক'ত থাকিব ক'ত থাকিব আমাৰ ভূমিপুত্ৰ অধিকাৰো কেনেকৈ থাকিব আমি আছে 10 জন মানুহ আছোঁ কালি সেইখিনি 15 জন মানুহ হ'ব আমাৰ যোনখিনি আছে যোনখিনি সম্মতি আছে এইটো 15 জন আছে হ'বনে নহয় আমি সেয়া কিয় দিম আজি বঙালী ভাষা হুংকাৰ দিছে শিলচৰ যে অসমত বঙালী ভাষাটো অফিচিয়েল লেংগুৱেজ তেওঁলোকে কৰিবই হোৱাৰ আগতে যেতিয়া হুংকাৰ দিছে হোৱাৰ পিছত কি কৰিব আপোনালোকে নিজে বুজক প্ৰতিজন অসমীয়া আজি যে ৰাস্তাৰ ওপৰত আহি যে ওলাই আহিছে কিহৰ কাৰণে ওলাই আহিছে এবাৰ 855 ছয়টা যেনেকৈ টেষ্ট দিছিল সেইবাৰে এনেকুৱা 855 ছয়টা টেষ্ট নিদিয়ে অসমীয়া এনেকৈ বাংলাদেশী টেষ্ট ল'ব কে পাৰিলে হিমন্ত বিশ্ব শৰ্মা সৰ্বানন্দ সোণোৱাল জাতি মাতি ভেটি কট গ'ল আজি ইলেকশ্যনৰ সন্মুখত ঘৰিয়ালৰ চকুপানী দেখাই দিয়ে অসমীয়া জাতি অস্তিত্ব ক'ত যাব ল'ব নোৱাৰোঁ যিখিনি ইয়াত আছে আছে আকৌ বেলেগ এখিনি কিয় আমি বুজা ল'ম কেতিয়াও ল'ব নোৱাৰোঁ এইটো হ'বই নহয় সম্ভৱ নহয় আমি কেব নামানো কেতিয়াও নামানো আমি ইয়াত আমি অসমে কেতিয়াও আমি বিদেশী বুজা ল'ব নোৱাৰোঁ 70 চনলৈকে আমাক সেইখিনি বুজা লৈছোঁ আৰু তাৰপিছত আমি কোনো বিদেশী ইয়াত আমি থিয় হ'বলৈ নিদিওঁ